নাচিছে ভূপেন বৰাই, ৰাণা গোস্বামী, ভাস্কৰ বৰুৱায়ো কঁকাল ভাঙি বিহু নাচিছে। এই আনন্দ স্ফূৰ্তিৰ কাৰণ কৰ্ণাটক বিধানসভা নিৰ্বাচনত কংগ্ৰেছৰ বৃহৎ জয়। বিজেপিক ধূলিচ্ছাত কৰি কৰ্ণাটক কংগ্ৰেছে দখল কৰাত দিল্লীৰ পৰা গুৱাহাটীলৈ, ধুবুৰীৰ পৰা নাৰায়ণপুৰলৈ প্ৰতিটো ৰাজীৱ ভৱনতেই কংগ্ৰেছ কৰ্মীৰ বিজয় উৎসৱ। এই দৃশ্য গুৱাহাটীৰ ৰাজীৱ ভৱনৰ। আতচবাজী, মিঠাই বিতৰণ কৰি শনিবাৰে পুৱাৰে পৰা ৰজন জনাই থাকিল এ পি চি চিৰ মুখ্য কাৰ্যালয়। কৰ্ণাটকত বিজেপিয়ে বজৰংগ বলীক লৈ ৰাজনীতি কৰাত কংগ্ৰেছে ফলাফলৰ পাছত যেন গেৰুৱা দলটোক দিছে ভালদৰেই প্ৰত্যুত্তৰ। ৰাজীৱ ভৱনত দেখা গ'ল প্ৰতীকী ৰূপত বজৰংগ বলী। মই কৰ্ণাটকৰ জনতাক ধন্যবাদ জনাইছোঁ যে তেওঁলোকে প্ৰধানমন্ত্ৰী মোদীক জনাই দিছে যে মোদী ঢৌ আৰু নাই ভাৰতত, যে এইটো আজি আমাৰ কাৰণে ঐতিহাসিক দিন। আৰু তেওঁলোকে বিজেপি চৰকাৰে যিটো যিমান দুৰ্নীতি তেওঁলোকে কৈছিলে, দুৰ্নীতি নকৰোঁ, দুৰ্নীতিক প্ৰশ্ৰয় নিদিওঁ, দুৰ্নীতি ভ্ৰষ্টাচাৰৰ একদম চৰম সীমা পাই গ'ল। এই দৃশ্য যোৰহাটৰ ৰাজপথত প্ৰথমে ফটকা ফুটাই কংগ্ৰেছ কৰ্মীৰ বিজয় উৎসৱ। বিজেপিৰ দৰে ধনাঢ্য দলক কৰ্ণাটকত উৎখাত কৰিছে কংগ্ৰেছে। তেন্তে বহাগৰ বতৰত বিহু নহ'ব কিয়? আৰু তাৰ পাছত এ পি চি চিৰ কাৰ্যকৰী সভাপতি, তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱাৰ লগতে আন বহুজনেই নাচিলে বিহু। অহংকাৰী এখন চৰকাৰৰ পৰা মুক্ত হোৱাৰ কাৰণে তেখেতসকলে বিচাৰিছিলে। দুৰ্ভাগ্যজনকভাৱে ভাৰতবৰ্ষৰ ইতিহাসত এটা ইতিহাস ৰচি ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীজনে প্ৰায় 10 দিন ধৰি কৰ্ণাটকত বাহৰ পাতি আছিলে। আজিলৈকে কোনো প্ৰধানমন্ত্ৰীয়ে, দেশৰ প্ৰধানমন্ত্ৰীয়ে এখন ৰাজ্যৰ নিৰ্বাচনত জনতাক বাদ দি, তেখেতৰ কাৰ্যালয় বাদ দি এখন ৰাজ্যত বাহৰ পাতি থকাৰ উদাহৰণ নাছিলে। একেই দৃশ্য নাৰায়ণপুৰত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ নেতৃত্বত কংগ্ৰেছীৰ বিজয় উৎসৱ। কৰ্ণাটকৰ দৰে অসমতো বিজেপিক উৎখাত কৰাৰ সংকল্প দলটোৰ নেতৃত্বৰ পৰা কৰ্মীসকললৈ। আৰু কৰ্ণাটকৰ যি 40% দুৰ্নীতিৰ চৰকাৰ, সেই চৰকাৰৰ বিৰুদ্ধে যিটো বাৰ্তা, যে একেটা বাৰ্তা অসমৰ মানুহেও অসমৰ বিজেপি চৰকাৰক আহি থকা সময়ত দিব। তেজপুৰতো কংগ্ৰেছ কৰ্মীসকল আনন্দত হ'ল আত্মহাৰা। আতচবাজী, সমদলৰ পাছত স্থানীয় হনুমান মন্দিৰত আশীষ লৈ দলটোৰ কৰ্মীসকলৰ দাবী, বিজেপিৰ স্বৰ্ণলংকা দাহন কৰিলে হনুমানে। বজৰং বলীক আগলৈ লৈ পেলাই নিৰ্বাচন খেলিব বিচাৰিছিলে, কিন্তু আজি এটা কথা প্ৰদ্যমান হৈছে যে স্বয়ং ভগৱান হনুমান বজৰং বলী সদায় ন্যায়পক্ষত থাকে। আপোনালোকে জানে যে যেতিয়া আপোনাৰ লংকাত ৰাৱণক যেতিয়া ৰামে বধ কৰিবলৈ গৈছিলে, সেই সময়ত হনুমানে সহায় কৰিছিলে আৰু হনুমান ন্যায়পক্ষত আছিলে আৰু সেইকাৰণে লংকা দহন হৈছিলে। নগাঁওতো বিধায়ক ৰকিবুল হুছেইনৰ নেতৃত্বত বিজয় উৎসৱৰ বাবে ওলাই আহিল কংগ্ৰেছী। এই যিটো উল্টা গণনা আৰম্ভ হৈছে, মাত্ৰ মানুহে কেইটামান দিনৰ পিছত আৰু 6-7 মাহৰ পিছত চাব যে কোড অফ কণ্ডাক্ট আৰম্ভ হ'ব। ভগৱানেও সেইটো ৰায় দিছে যে এইবাৰ আৰু বিজেপিক নহ'ব, কাৰণ বিজেপি যিধৰণেৰে সাধাৰণ মানুহক অত্যাচাৰ কৰিছে, ধৰ্মক লৈ যিদৰে হেতালি খেলিছে, এই কথা বতৰাবিলাকত সকলো শ্ৰেণী ৰাইজ উতিষ্ঠ হৈছে। মুঠৰ ওপৰত কৰ্ণাটকৰ ফলাফলে অসম কংগ্ৰেছলৈ আনিছে সঞ্জীৱনী শক্তি। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।